চিন্তা নকৰবি সখী কাকা, এই গাঁৱৰ ছোৱালীনো কি তোক হলিউড বলিউডৰ হিৰোইন পছন্দ হোৱা কৰি দিম মই। কি কোৱা, মই পিছে কি কৰিব লাগিব ন? তই গান শিকিব লাগিব, যেতিয়া তই গান গাই ষ্টাৰ হবি ছোৱালী তোৰ পাছে পাছে লাইন ধৰব। ও, তাৰমানে মই গায়ক হ'ব লাগিব? ও ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।